এইটো আনি আৰু তাৰপিছত বগামাটি তাৰপিছত এতিয়া আমি চিৰামৰ পৰা অনা হ'ল আইন ডিউটি আছিল তাৰপৰা গাড়ীৰ পা বুলি সেনেকে মানে পাই উঠালাক চিকিৎসা চিকিৎসা মানে আমি এনে খোৱা খাদ্য কৰি আছো চিকিৎসা এতিয়া খুৱাইছো আমি লেপ্টিন গাখীৰ সেনেকে গৰম পানী মিক্স কৰি খুৱাই আছো অ গাখীৰ খুৱাইছোঁ অঁ এই অলপ চুত খুৱাইছো ভিটামিন খুৱাই আছো হজমৰ খুৱাই আছো সেনেকে অলপ লাগৰ তেল কৰি আছো আৰু এই যে পানীত উটি গৈছিল সেইটো অ এতিয়া অসুস্থ আছে অঁ বৰ্তমান সুস্থ আছে লেট্ৰিনো বৰ্তমান ভাল পেছাবো বৰ্তমান ভাল তাহাৰ মানে যিবিলাক নেকি তাহাৰ মাকৰ হেৰিখিনি ধৰক আমিও কিছুমান অভিজ্ঞতা আমাৰো আহি গ'ল পোৱালিৰ বিষয়ে মাকক যেনেকৈ এনেকৈ যিখিনি সময়ত গাখীৰ খুৱাই সেইখিনিৰ যেনেকৈ মানে জাননী দিয়ে সেইখিনি জাননীটো আমি গম পোৱা হ'লোঁ ঠিক সেই সময় হিচাপে আমি আৰু টাইম এটা মানে গাখীৰ খুৱাই থাকোঁ থাম ইহাৰ বয়স হ'ল দুই মাহ তাৰপিছত তাৰ হ'ল পোন্ধৰ দিনমান হৈছে তাৰ জন্মটো তিনিটা পোৱালি আছে তিনিটা পোৱালিৰ মাজত এটা আই নদী কিছুদিন আগতে আমি ৰেস্কিউ টিম এটা মানে তাতে ৰেস্কিউ কৰিলে বা তেওঁলোকৰ মানে বন বিভ নদীত ভাঙি গৈছিলে আই নদীত আৰু ৰাইজে মানে উদ্ধাৰ কৰা হাতীটো পোৱালিটো আমাৰ ইয়াতে আছে আৰু সুন্দৰকৈ যেনেকুৱা মানে তেওঁলোকে যতন কৰিব লাগে ঠিক তেনেধৰণে যতন কৰিছে আৰু আমি দেখি ভাল লাগিছে যে তেওঁলোকৰ তিনিজনৰ মাজত বিভিন্ন জেগাৰ পৰা আহিছে বগা মাটি কোনোবা আহিছে কোনোবা চিৰাঙৰ পৰা আহিছে কোনোবা বাহিৰৰ পৰা আনিছে এনেকুৱা তিনিটাকৈ হাতী ৰায়মনাৰ পৰাও আনিছে তো এই তিনিটা জেগাৰ পৰা অনা হাতীকেইটা গোটেই পোৱালিকেইটা আমাৰ ইয়াতে ধুনীয়াকৈ আছে আৰু সুন্দৰকৈ আছে তো আমি আশা কৰিছোঁ যে বিভিন্ন জেগাৰ পৰা অনা এই হাতী পোৱালিকেইটা এটা এটা সময়ত মানাক ৰাষ্ট্ৰীয় উদ্যানৰ কাৰণে সঁচাকৈ চিনাকি হৈ পৰিব আৰু সেই চিনাকি আমাৰ পৰ্যটকসকলক এটা আমোদ প্ৰদান কৰিব বুলি আমি আশা কৰিছোঁ মানে মনত এটা মানে আৱেগিক হৈ পৰে কাৰণ জীৱ জন্তু আমি সঁচাকৈ এটা আৱেগিক মুহূৰ্ত বুলি ক'ব লাগিব কাৰণ উঠি অহা কিছুমান মাকৰ লগত এৰা খোৱা আমাৰ হাতী পোৱালিকেইটা আমাৰ ইয়াতে ইমান ধুনীয়াকৈ যতন কৰিছে এজন আমাৰ বনকৰ্মীয়ে এইটো সঁচাকৈ আৱেগিকৰ বিষয় কাৰণ আমি যেতিয়া নেকি মাকৰ লগত এজন নিজৰ পোৱালিটো মানে শৰাই যায় বা ক'ৰবাত মানে গুচি যায় তেতিয়া মাকে বা পোৱালিৰ মাজত যোনটো নেকি আৱেগ অনুভূতি জড়িত হৈ থাকে সেইটো মানে কেতিয়াও মানে বুজিব নোৱাৰি কিন্তু ইয়াতে এনেকুৱা ইমান সুন্দৰকৈ তেওঁ ৰাখিছে নিজৰ ল'ৰা ছোৱালীৰ নিচিনা এইটো এটা আৱেগৰ বিষয় আৰু ইয়াতে যেনেকুৱা ধৰণে বন বিভাগে মানে যত্ন কৰিছে এইটো এটা ভাল এটা মুহূৰ্ত কাৰণ আমি দেখিবলৈ পাইছোঁ যে বিভিন্ন সময়ত এনেকুৱা হাতীৰ পোৱালি কেনেকুৱা ডাঙৰ দীঘল কৰে সেইটো আমি গম পোৱা নাছিলোঁ কিন্তু যেতিয়াৰ পৰা তেওঁলোকক মানে এতিয়া গতাই দিয়া হৈছে যে বিভিন্ন জেগাৰ পৰা আনি তেওঁলোকক মানে হাতীৰ পোৱালি গতাই দিছে ইয়াতে ডক্টৰ নিয়োগ কৰা হৈছে ইয়াতে বনকৰ্মী হিচাপে নিয়োগ কৰা হৈছে তেওঁলোকৰ খাদ্য যোগান ধৰা হৈছে চৌব্বিছ ঘণ্টাই তেওঁলোকে এলাৰ্ট যে যিকোনো টাইমত যিকোনো সময়ত তেওঁলোকৰ কি বেমাৰ হ'ব কেনেকুৱা ধৰণে তেওঁলোকে কথা কয় সেই সকলো কথা তেওঁলোকে বুজি পায় আৰু সেই কথা হিচাপে তেওঁলোকে মানে যিখিনি যোগান ধৰিব লাগে যেনেকুৱা খাদ্যৰ পৰা আদি কৰি মেডিচিনলৈকে সম্পূৰ্ণ যোগান ধৰা হৈ আছে গতিকে এইটো আৱেগৰ বিষয় আৰু গোটেইখিনি বিষয়বস্তু চাই সঁচাকৈ আমি আৱেগিক হৈছোঁ আৰু আমি সঁচাকৈ তেওঁলোকক শলাক তেওঁলোকক শুভেচ্ছা জ্ঞাপন কৰিছোঁ